কয়াকুচি বজাৰৰ 243টা দোকান গৃহত চলিল এক্সকাভেটৰ। এফালৰ পৰা ভাঙি পেলোৱা হয় দোকানসমূহ। সৰুক্ষেত্ৰী সমষ্টিৰ কয়াকুচি বজাৰত চলিছে উচ্ছেদ অভিযান। প্ৰায় 243টা দোকান গৃহত এইদৰে চলোৱা হ'ল এক্সকাভেটৰ। আজি ইয়াতে দেখা গৈছে যে দুৰ্ভাগ্যজনকভাৱে কয়াকুচি বজাৰত আমাৰ দোকানীবিলাকৰ ঘৰ বাৰী ভাঙি আছে, ঘৰ এই দোকানবিলাক ভাঙি আছে। এয়া অতি পৰিতাপৰ বিষয় যে ইতিমধ্যে আপোনালোকে জানে আমাৰ লকডাউন গৈছে, কৰোণা গৈছে, ইয়াত মানুহখিনি এনেই জুৰুলা হৈ আছে। তাৰ মাজতে আজি গোটে দানৱ পৰাৰ দৰে কৈ আজি এনেকুৱা প্ৰশাসনে হিটলাৰী কায়দাৰে ইয়াতে উচ্ছেদ চলাইছে। গতিকে এইটো আমি ধিক্কাৰ জনাইছোঁ প্ৰশাসনক। প্ৰশাসনে এই কামটো কৰাটো কোনোবধ্যেই ঠিক হোৱা নাই। প্ৰশাসনে এই কাম কোনোবধ্যেই কৰিব নালাগিছিল, যিহেতু ইয়াতে দোকানী পোহৰী যিসকল 500তকৈ অধিক দোকানী ইয়াতে দোকান কৰি খায়, এই মানুহখিনি প্ৰশাসনে সোমাই দিব লাগিছিল। তাৰ লগে লগে দেখা গৈছে যে আজি ইয়াতে বামপন্থী নেতা পিয়াৰুল ইছলাম ডাঙৰীয়াই হয়তো এই সম্পৰ্কে কিছু প্ৰশাসনৰ লগত আলোচনা কৰিবলৈ আহিছিল। দেখা গৈছে তাক থানাত পুলিচে আটক কৰি ৰাখিছে। আমাৰ ৰাইজৰ দলৰ নেতা মনিৰুজ্জামান ডাঙৰীয়াও লগতে আছিল, গতিকে দেখা গৈছে তেওঁকো আটক কৰি ৰাখিছে। প্ৰশাসনে যদি তেওঁলোকক এৰেষ্ট কৰা নাই তেনেহ'লে বিনা চৰ্তে অতি সোনকালে তেওঁলোকক মুকলি কৰি দিব লাগে। চৰকাৰী ভূমিত ব্যৱসায় চলাই থকা দোকানীসকলক বজাৰৰ মাটি মুকলি কৰি দিবলৈ জিলা প্ৰশাসনে দিয়া নিৰ্দেশ পালন নকৰাৰ বাবে ভাঙি দিয়া হ'ল দোকান। এই সন্দৰ্ভত অতিৰিক্ত উপায়ুক্তই কি ক'লে আহক শুনো। এই কয়াকুচি বজাৰৰ যিখিনি মাটি এইখিনি মানে প্ৰকৃততে আমাৰ যিটো পাকাবেটবাৰী ডেভেলপমেণ্ট ব্লক আছে ব্লকৰ মাটি আছিল, আৰু ব্লকৰ মাটিত ব্লকে বজাৰ সমিতিৰ দ্বাৰা এইখিনি আবণ্টন দি তেনেকুৱাকৈ কিছুমান দোকান মানে ইয়াতে 243খন দোকানক তেওঁলোকে দিছিলে। কিন্তু পৰৱৰ্তী সময়ত ইয়াতে ছিগনেচাৰ প্ৰজেক্টৰ অধীনত 10 কোটি টকা ব্যয় সাপেক্ষে এটা এগ্ৰিকালচাৰেল মাৰ্কেটিং চেণ্টাৰ লগতে আপোনাৰ ইয়াতে মাৰ্কেট ছেট তথা ট্ৰেইনিং ফেচিলিটিজৰ কাৰণে এটা গৃহৰ আবণ্টন হৈছিলে। তো এইটো যোৱা অক্টোবৰ মাহত যোৱা বছৰৰ এইটো ইতিমধ্যে টেণ্ডাৰ যোনে পাইছিলে তেওঁলোকে কাম কৰাৰ কাৰণে আৰম্ভ কৰিছিলে, আৰু যিহেতু এইটো তাৰে আগৰ পৰাই গোটেই প্ৰক্ৰিয়াটোখিনি চলি আছিল আৰু ইয়াৰে স্থানীয় বিধায়ক মহোদয়ৰ নেতৃত্বতে গোটেইখিনি কাম তেনেকৈ কৰা গৈছিলে। তেখেতে যোৱা বছৰ ইয়াতে এইটোৰ আধাৰশিলাও স্থাপন কৰিছিল। কিন্তু পৰৱৰ্তী সময়ত যিখিনি দোকান আছিল ইয়াতে যিখিনি বজাৰ কমিটিয়ে তেওঁলোক দিছিলে বা ব্লকৰ পৰা আবণ্টন দিছিলে, তেওঁলোকক 3বাৰমান মিটিং কৰা গৈছিলে ইয়াতে, আৰু তেখেতসকলক বাৰে বাৰে ৰিকুৱেষ্ট কৰা গৈছিলে যে আপোনালোকে এইখিনি ঠাই যেতিয়া যদি এৰি দিয়ে পৰৱৰ্তী সময়ত যেতিয়া মাৰ্কেট ছেটটো হ'ব আপোনালোকৰ অগ্ৰাধিকাৰ ভিত্তিত ইয়াতে দোকানৰ ব্যৱস্থা কৰি দিয়া যাব। কিন্তু কিছুসংখ্যক দোকানীয়ে ইয়াতে আপত্তি কৰিছিলে আৰু কিছুসংখ্যকে ইতিমধ্যে ভাঙি লৈও গৈছিলে আৰু কাম আৰম্ভ হৈছে ইতিমধ্যে এটা কোণৰ পৰা মাৰ্কেটখনৰ। কিন্তু বাকী যিখিনি দোকানীয়ে মানে আপত্তি কৰি আছিলে যে তেওঁলোকক ইয়াৰ পৰা এৰি নাযায়, ইয়াতে প্ৰজেক্টটো হ'ব নিদিয়ে, আৰু যিহেতু এইটো গভৰ্ণমেণ্টৰ টাইম বাউণ্ড প্ৰজেক্ট এটা, সেইকাৰণে শেষত আমি আমাৰ BDOৰ পৰা এখন ৰিকুৱেষ্ট পাইছিলোঁ, লেটাৰ পাইছিলোঁ যে এইখিনি আমাক ক্লিয়াৰ কৰি দিব লাগে আৰু সেইমৰ্মে আজি মানে যিটো গৃহ নতুনকৈ গৃহ নিৰ্মাণ হ'ব সেইটোৰ স্বাৰ্থতে আমি আজি এভিয়েশ্যনটো কৰিব লগা হৈছে। চেঙাৰ পৰা মইদুল ইছলামৰ ৰিপৰ্ট, টাইম 8।